পুনৰস্বাগতম জনাইছো অধিবক্তা ৰিনিমা বেগম হত্যাকাণ্ডৰ তদন্ত আগবাঢ়িছে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰু নতুন কৈ আৰু কেবাজনকো সুধাবুচাৰ বাবে আটক কৰা হৈছে হত্যাকাৰীৰ সন্ধানত বৰপেটা আৰক্ষীৰ অভিযান জোৰদাৰ চলিছে ভেল্লাৰ বনবৰিয়া গাঁওখনৰ মহিলা সহ তিনিজনক আটক কৰা হৈছে আটকাধীন লোকেজন জাকির আলী টিরা আলী মুনমুন বেগম ৰিনিমা বেগমৰ জ্যেষ্ঠ ভাতৃ হারুন আলীৰ পত্নী অর্থাৎ সম্পর্কীয় বাপন আলী নামৰ আন এজন অভিযুক্তকো আটক কৰিছে সুধাপোছা কৰি আছে মঙ্গলবাৰে গ্ৰেপ্তাৰ কৰিছিল দুই অভিযুক্তক আৰু এতিয়া এই আটাইকে সুধাপোছা কৰি আছে পৰপাত পৰিয়ালৰ লোকে হত্যাকাণ্ডত জড়িত হৈ আছিল নেকি প্ৰশ্ন এতিয়া সৃষ্টি হৈছে নুমলিগড়ত অব্যাহত হাতী মানুহৰ সংখ্যা প্ৰত্যেক দিনাই নুমলিগড়ৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে বন্যহস্তীৰ মুক্ত বিচৰণ একাংশ শিলগুটি লাঠি দলিয়াই বন্যহস্তীক আক্ৰমণ কৰাৰ ঘটনা আনকি সংঘটিত হৈছে এই দৃশ্য দেখুৱাম নুমলিগড়ৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ লেটেকুজান চাহবাগিচাৰ দৃশ্য দীৰ্ঘ দিন ধৰি সমগ্ৰ অঞ্চলটোত অব্যাহত আছে বন্যহস্তীৰ উপদ্ৰৱ আৰু বিচৰণ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি দৈনিক প্ৰৱেশ কৰে কাষৰীয়া অঞ্চলসমূহত হাতীৰ জাকে যাৰ বাবে বহু সময়ত যাতায়াত স্তব্ধ হৈ পৰে ঘাইপথটোত আৰু প্ৰতিদিনাই নুমলিগড়ৰ বিভিন্ন অঞ্চলত বিভিন্ন বন্যহস্তীয়ে ভাঙি তহিলং কৰিছে বহু পৰিয়ালৰ বাসগৃহ ভঁৰাল গছকি খাই ধান অনিষ্ট কৰিছে চাউল বাৰী খেতিপথাৰ সকলো অনিষ্ট হৈছে চতিয়া সমষ্টিৰ অন্তৰ্গত দপদপি কছাৰী গাঁও হৈ ৰঙাপাৰা সংযোগী পথছোৱাৰ এটা অংশ আজিলৈকে নিৰ্মাণ নোহোৱা অঞ্চলটোৰ ৰাইজে যাতায়াতৰ নামত চৰম দুৰ্ভোগ ভুগিবলগীয়া হৈছে পথ নিৰ্মাণৰ দাবী ওলাই অহা এই স্থানীয় লোকসকল পথছোৱা নিৰ্মাণৰ দাবীত ৰাইজে সাব্যস্ত কৰে তীব্ৰ প্ৰতিবাদ গ্ৰাম্য পথছোৱা ৰাজ্য চৰকাৰ তথা স্থানীয় বিধায়ক পদ্ম হাজৰিকাই নিৰ্মাণৰ ব্যৱস্থা নকৰাত খৰালিৰ দিনত ধুলি হোৱাৰ লগতে বাৰিষাৰ কালত বোকা পানী গছকি অহা যোৱা কৰিবলগীয়া হয় অঞ্চলটোৰ ৰাইজে পথটি নিৰ্মাণৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিবলৈ ওলাই আহিল স্থানীয় লোকসকল প্ৰতিবেদন আগবঢ়াম ৰঙাপাৰাৰ পৰা আমাৰ সাংবাদিক ধনেশ্বৰ কলিতাৰ দপদপি কছাৰী গাঁও হৈ ৰঙাপাৰা সংযোগী একমাত্ৰ পথ কিন্তু এই পথছোৱাত কিন্তু অতি শোচনীয় আৰু নিৰ্মাণ নকৰাৰ বাবে যিসমূহ কালভাৰ্ট আছে কালভাৰ্টসমূহ নিৰ্মাণ নকৰাৰ বাবে কিন্তু এতিয়া ৰাইজে প্ৰতিবাদত কৰা দেখিবলৈ পোৱা গৈছে চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাৰ বিৰুদ্ধে কিন্তু এতিয়া প্ৰতিবাদত নামিছে ৰাইজ কাৰণ দপদপি কছাৰী গাঁও হৈ ৰঙাপাৰা যি সংযোগী পথ এই পথছোৱা কিন্তু আজিলৈকে নিৰ্মাণ কৰা নহ'ল যাৰ ফলত বাৰিষা কালত একাঠো বোকা গছকি ৰাইজে কিন্তু অহা যোৱা কৰিবলগীয়া হয় অতি বিপদ সংকুল হৈ পৰে বাৰিষা কালত এই পথছোৱা কাৰণ এই পথছোৱাৰ মাজত থকা যিসমূহ কালভাৰ্ট আছে এই কালভাৰ্টসমূহো কিন্তু আজিলৈকে নিৰ্মাণ কৰা নহ'ল যাৰ ফলত ৰাইজে কিন্তু আজি প্ৰতিবাদত নামক দেখিবলৈ পোৱা গৈছে আৰু ৰাইজে চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাৰ বিৰুদ্ধে কিন্তু প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে কাৰণ এই পথছোৱা কিন্তু নিৰ্মাণৰ ক্ষেত্ৰত আজিলৈকে চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাই কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰিলে যাৰ কাৰণে ৰাইজ প্ৰতিবাদত নামা দেখিবলৈ পোৱা গৈছে প্ৰতিবাদকাৰী ৰাইজ আছে মই তেখেতসকলৰ পৰা কিছু জানিবলৈ চেষ্টা কৰিম হয় দাদা কি ক'ব আপোনালোকৰ পথছোৱা একদম বেয়া কালভাৰ্টসমূহ বেয়া আপোনালোকে দেখিছে যে আমাৰ যিকোনো এটা অঞ্চল উন্নতি হ'বলৈ হ'লে প্ৰথমতে কি লাগিব যে যাতায়াতৰ সুব্যৱস্থা থাকিব লাগিব আপোনালোকে দেখি পাইছে যে ৰাস্তাৰ কোনো এটা সুব্যৱস্থা নাই আমাৰ ইয়াৰ কোনো চিকিৎসালয় নাই আমাৰ যদি কিবা বেমাৰ আজাৰ হয় আমি ৰঙাপাৰালৈ সুদূৰ ৰঙাপাৰা যাব লাগে যদি ৰাস্তাই যদি ভাল নাথাকে তেনেকুৱা ক্ষেত্ৰত আমাৰ বহু ৰোগী হয়তো ৰাস্তাতে মৰি যাবলগীয়া হয় গতিকে এনেকুৱা ক্ষেত্ৰত আমাক প্ৰথম কথা আমাৰ যাতায়াতৰ কাৰণে আমাৰ ৰাস্তা লাগে মূল কথা সেইটোৱে আৰু যিখিনি নেকি ৰাস্তা পকীকৰণ হ'ব লাগে আৰু যিবিলাক নেকি দলং আছে দলংবিলাক চব পাকাৰ হ'ব লাগে গতিকে আমি ৰাইজে এইটোকে আমি আশা কৰিছোঁ স্থানীয় বিধায়ক মহোদয়ে আমাৰ যিটো নেকি অচলাৱস্থা হৈ আছে এই পথখিনি সুচল কৰি নিৰ্মাণ কৰি দিব লাগে